স্বাগতম জানাইছো। কাৰ মাধ্যমেৰে বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ নাগৰিক যিসকল লোক আছে তেওঁলোকক নাগৰিকত্ব দিয়াৰ ব্যৱস্থা কৰা হৈছিল, কিন্তু বিগত 5 বছৰ যদি চোৱা যায়, কা অহাৰ পূৰ্বেই ভাৰত চৰকাৰে 15,000 বাংলাদেশীক ইতিমধ্যে ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিছে আৰু এই তথ্য কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰীয়ে লোকসভাত সদৰি কৰিছে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আমাৰ দৰ্শকসকললৈ আগবঢ়াইছো যে বিগত 5 বছৰত 15,000 বাংলাদেশীক নাগৰিকত্ব প্ৰদান কৰা হৈছে, ভাৰতৰ নাগৰিকত্ব দিয়া হৈছে আৰু এই কথা লোকসভাৰ মজিয়াত চৰকাৰে কৈছে যে বিগত 5 বছৰত 15,000 বাংলাদেশীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰা হৈছে। তাৰ লগতে অসমৰ বিদেশী ন্যায়াধীকৰণত বৰ্তমান 83,008টা গোচৰ বিবেচনাধীন হৈ আছে বুলিও ভাৰত চৰকাৰৰ ফালৰ পৰা লোকসভাৰ মজিয়াত এই তথ্য দিয়া হৈছে। আৰু সন্দেহজনক ভোটাৰ হিচাপে ঘোষণা কৰা পাছত এই গোচৰসমূহৰ ওপৰত বৰ্তমান বিদেশী ন্যায়াধীকৰণত বিচাৰ চলি আছে আৰু বিগত 5 বছৰত 86,756 জন লোকক বিদেশী ৰূপে ঘোষণাও কৰা হৈছে। 2015 চনৰ পৰা 30 জুন 2020 চনৰ ভিতৰত বিদেশী ৰূপে এইসকল লোকক প্ৰায় 86,000 লোকক বিদেশী ৰূপে ঘোষণা কৰাৰ তথ্য কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰীয়ে লোকসভাৰ মজিয়াত দাখিল কৰিছে, এই তথ্য দিছে। আৰু বিদেশী ন্যায়াধীকৰণৰ কাৰ্যক্ৰম হৈ আছে বুলিও মন্তব্য কৰিছে, কিন্তু ডিটেনশ্যন কেম্প সন্দৰ্ভত যি প্ৰশ্ন সোধা হৈছিল তাৰ উত্তৰত কৈছে যে এই তথ্য কেন্দ্ৰৰ হাতত নাই, যিসমূহ ৰাজ্য আছে সেই ৰাজ্যসমূহৰ হাততহে এই তথ্য আছে। কিন্তু এই মুহূৰ্তৰ এই খবৰটো আমি আপোনালোকক দিছোঁ যি কাৰ মাধ্যমেৰে বাংলাদেশ, আফগানিস্তান বা পাকিস্তানৰ নাগৰিকক, যিসকল ধৰ্মীয় উন্মাদনাৰ বলি হোৱা লোকক ভাৰতৰ নাগৰিকত্ব দিয়াৰ কথা কৈ থকা হৈছিল, ইয়াৰ পূৰ্বেই কিন্তু বিগত 5 বছৰত 15,000 বাংলাদেশীক ইতিমধ্যে ভাৰতীয় নাগৰিকত্ব দিয়া হৈছে, প্ৰদান কৰা হৈছে আৰু এই তথ্য কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰী নিত্যানন্দ ৰায়ে লোকসভাত দাখিল কৰিছে।